নমস্কাৰ বন্ধু বান্ধৱীসকল অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ দেউতা কিমান যে মৰম ভালপোৱা এই দেউতাৰ মাজত সোমাই থাকে দেউতা ন নথকাসকলেহে দেউতাৰ অস্তিত্ববিলাক বুজি পাব বা অভাৱবিলাক বুজি পাব দেউতা নাথাকিলে মুঠচখন সূতা দেউতা মোৰ সৰুতে ঢুকালে সেয়েহে দেউতালৈ মোৰ টানটো অলপ বেছিয়ে দেউতা একো একোজোপা হৈছে বৃক্ষৰ দৰে যাৰ ছাঁত জীয়াব পৰা শক্তিটো থাকে জীয়াব পৰা নাই কোনো চিন্তা ভাৱনা নাই কোনো মানে এইবিলাক সমস্যা হওক বা যিকোনো হওক দেউতা থকা ঘৰখনত মানে একোৱেই সমস্যা বা অভাৱ হ'বলৈ নিদিয়ে এই দেউতা শব্দটো কিমান যে অন্তহীন মৰম ভালপোৱা সময় আছে এইটো হয়তো যিবিলাকৰ দেউতা নাই সিহঁতেহে হয়তো বুজি পাব আজি হঠাতে ভাইৰেল হোৱা কল ৰেকৰ্ডিংটো শুনি মোৰ বহুত দুখ লাগিলে শেষ মুহূৰ্তত একবাৰ চাব বিচাৰিছিলে পুত্ৰক একবাৰলৈও দেখা কৰিব নগ'ল পুত্ৰই এইটো এটা কিমান দুখৰ বিষয় হ'ব পাৰে আৰু হৈছে কল ৰেকৰ্ডিংটোত শুনা গৈছে যে পাপা বুলি পৰিচয় দিয়াৰ পিছতো পুতেকে কোন পাপা বুলিহে সোধে এইটো আচলতে হ'ব নালাগিছিলে বুজি পাইছোঁ দেউতাকৰ গাত বহুত দুখ আছে বল শক্তি থাকোঁতে তেওঁ পুত পুত পুত্ৰ কইনাক এৰি তেওঁ বেলেগে আছিলে আৰু পুত্ৰৰ দায়িত্ব কইনাৰ দায়িত্ব এইবিলাক পালন কৰা নাছিলে বুজি পাইছোঁ তেওঁ গাটো বহুতখিনিয়ে দুখ আছে পুত্ৰৰ ধৰ্ম মানে তেওঁ পালন কৰিব নোৱাৰিলে তথাপি পিতৃৰ কাষত এবাৰ অন্তিম সময়ত তেওঁ মানে থিয় দিব পাৰিলেহেঁতেন মাতৃৰ দায়িত্ব ঠিকেই পালন কৰিছে কিন্তু পিতৃৰ দায়িত্বও পালন কৰিব নোৱাৰিলেও তেওঁৰ অন্তিম সময়ত একবাৰ যাব লাগিছিলে তেওঁক এবাৰ দেখা কৰিব লাগিছিলে দেউতাকে যিয়ে অন্যায় নকৰক কিয় তেওঁ কিন্তু পিতৃ ধৰ্ম পালন কৰিবই লাগিছিলে কাৰণ পিতাৰ কাৰণে এই ধুনীয়া পৃথিৱীখন এই বিনন্দীয়া পৃথিৱীখন তেওঁ মানে দেখি দে দেখি পাইছিলে নহয় জানো সেইটো কাৰণে তেওঁ পিতৃ তেওঁ মানে পিতৃ ধৰ্মটো পালন কৰিব নোৱাৰিলেও তেওঁ একবাৰ হ'লেও যাব লাগিছিলে আৰু সেইটোতো সেইটোৱেই বাৰু পিতৃ এতিয়া অনুতপ্ত হৈ তেওঁক ফোন কৰি পিনি মানে কৈছিলে যে একবাৰ হ'লেও মানে চাবলৈ মন গৈছিলে পুতেকক হওক বোৱাৰীয়েকক হওক একবাৰ বা নাতিনীয়েকক হওক তেওঁক একবাৰ চাবলৈ বিচাৰিছিলে সেয়েহে একবাৰ তেওঁ যোৱা উচিত আছিলে বুলি মই ভাবোঁ তেওঁ দেউতাকে ভুল কৰিলে বুলিয়ে যে পুতেকেও যে সেই একেটা ভুলকে কৰিব তাৰনো কি পাৰ্থক্য থাকিলে পুতেক আৰু বাপেকৰ মাজত কি পাৰ্থক্য থাকিলে বাপেকে ভুল কৰি গ'ল হয় কিন্তু সেই উচ্চ শিক্ষিত হৈও তেওঁ ইমানখিনি চিকিৎসকো কৰে মানৱ সেৱা কৰে নহয় জানো সেই মানৱ সেৱা কৰাৰ পিছত তেওঁ পিতৃকেই চিনি নাপালে এই জন্ম দিয়া পিতৃক চিনি নাপালে আৰু তেওঁ শেষবাৰৰ কাৰণেও নগ'ল গতিকে সেই পিতৃ আৰু পুত্ৰৰ মাজত পাৰ্থক্যটো কি থাকিলে যদি পিতৃয়ে ভুল কৰি গ'ল কিন্তু সেই একেটা ভুলকে জানো পুতেকেও কৰা নাই সেই তেখেতে ভুল কৰিব নালাগিছিলে আৰু মানে বাপেক হিচাপে তেওঁ ভুল কৰিছে হয় কিন্তু অনুতপ্ত হৈ পিনি তেওঁ পুতেকৰ কাষলৈ আহিছিলে নহয় জানো মানে পুতেকৰ ফোন কৰিছিলে ফোন কৰোঁতে তেওঁ একবাৰ অন্তিম সময়তো নাহিলে বাকী আৰু তেওঁৰ ওচৰৰ আত্মীয়বিলাকেও কৈছে শুনা পাইছোঁ যে তেওঁৰ দুজনী বিয়া কৰাইছিলে দুজনী বিয়া কৰাইছিলে আৰু প্ৰথমজনী এলাগী কৰিছিলে তেনেকৈ বুলি কৈছিলে শুনাহে পাইছোঁ অৱশ্যে দেখাও নাই যিমানে যি নহওক তেওঁ সেইটো ডেকা কালতে কি ভুল কৰিছে কি ভুল নাই কৰা সেইটো সিহঁতৰ পাৰ্চনেল কথা আমাই সোমাবলৈও নাযাওঁ কিন্তু অন্তিম সময়ত তেওঁ এজন শিক্ষিত পুতেক হৈয়ো এজন চিকিৎসক হৈও এই ভুলটো কৰিব নালাগিছিলে বাপেকক অন্তিম সময়তে একবাৰ দেখা কৰিব লাগিছিলে আৰু তেওঁ নেদেখাকৈয়ে পুতেকৰ মুখখন নেদেখাকৈয়ে তেওঁ চিৰ বিদায় মাগিলে যি কি নহওক এই মানে তেওঁৰ বিয়লি বেলাত পুত্ৰখন পুত্ৰৰ মুখখন যদি দেখা গ'লহেঁতেন তেওঁ হয়তো বহুত শান্তি পালেহেঁতেন প্ৰত্যেকজন মানুহে নিজৰ নিজৰ কৰ্মফল ভুগিবই লাগিব আৰু কি হয় কথাটো নিজৰ জন্মভূমিত এনেকুৱা কিছুমান ঘটনা ঘটিলে খুব দুখ পাওঁ যিহেতু মই তাৰে জীয়ৰী হয় গতিকে কিছুমান ঘটনাই হৃদয়ত বহুত দুখ দিয়ে সেয়েহে মোৰ মানে ভিডিঅ'টো বনাব মন নাছিলে তথাপিতো মই ভিডিঅ'টো বনালোঁ এনেকুৱা যাতে কাৰো লগত নঘটক আৰু এনেকুৱা মানুহো আছে বহুত ভাল মানুহো আছে আৰু বহুত বেয়া মানুহো আছে একপক্ষ কেতিয়াও মানে হেৰি নহয় এখন তাল নাবাজে বুলি কয় যে দুয়োখনৰ গাতেই দুখ আছে সেয়েহে হয়তো মানে এনেকুৱা কাণ্ডও ঘটিছে কিন্তু আমাৰ মা দেউতাও বহুত ভাল আছিল মানে মোৰ শহুৰ শাহুৰ দে মানে কথা কৈছোঁ নহ'লেনো বাৰু মোৰ অকলশৰীয়া মাক ইয়াত দুবছৰ দিন চিকিৎসা কৰি পিনি ইয়াতে ঢুকাইছে মই এতিয়া মোৰ দেউতাও নাই মাৰো নাই সেয়েহে কাৰোবাৰ যদি এনেকুৱা মাক দেউতাকৰ যদি এনেকৈ দুখত বা এনেকুৱা কষ্টত ভুগি পিনি মৰিবলগীয়া হয় বহুত দুখ পাওঁ সেয়েহে মই সকলোকে অনুৰোধ জনাইছোঁ যে এনেকুৱা যাতে আৰু ভৱিষ্যতলৈ কাৰো লগতে নঘটক সকলো দুদিনীয়া জীৱনত দুদিনীয়া জীৱনত আমি সকলোৰে লগত হাঁহি ধেমালি কৰি সকলোৱে মানে হয়তো আমি যেনেকৈ আহিছোঁ তেনেকৈ এদিন আমি এই পৃথিৱীত বিদায় ল'ব লাগিব সেয়েহে মই সকলোকে অনুৰোধ জনাওঁ যাতে কাৰো লগত এনেকুৱা ঘটনা নঘট সেয়াই